আপুনি ইংৰাজীত কথা ক'ব বিচাৰিছে নেকি? যদি অলপ পাৰে মানুহৰ আগত ক'বলৈ লাজ পায়, ভয় লাগে, কিবা কি আপোনাৰ ফ্ৰেণ্ড চাৰ্কেলো ইমান নাজানে, তাৰ লগত ক'লে সিহঁতে আৰু আপোনাক ট্ৰল কৰে। আজি আহক, মই আপোনাৰ কাৰণে এটা এপছ লৈ আহিছোঁ। এই এপছটোৰ সহায়ত আপুনি অতি সোনকালে নিজৰ মুখখন নেদেখাকৈ মানুহৰ লগত কথা পাতিব পাৰিব আৰু ইয়াত লাজ ভয় একো নাথাকিব। প্ৰথমে আপুনি আপোনাৰ প্লে ষ্ট'ৰলৈ গুচি যাওক। ইয়াত মাৰি দিয়ক স্পিকলাৰ। আহি পাব এপটো। মই বাৰু ইনষ্টল কৰিছোঁ, আপোনালোকে ইনষ্টল কৰি ল'ব। মই অপেন কৰি আছোঁ। অপেন কৰিলে এনেকুৱা এটা ইণ্টাৰফেচ পাব। প্ৰথমটো আছে টক টু লেভেলৰ স্পিকাৰ। তাৰমানে আপুনি যদি অলপ জানে, কিবা ক'ব জানে, হাই হেল্ল' মানে যি কি নক'লে হ'ব কি ইংৰাজীত, আপুনি ইয়াত মাৰি দিব কল। আৰু যদি আপুনি ভালকৈ জানে তেনেহ'লে আপোনাৰ বাবে এইটো হ'ব টক টু ভেৰিফাইড স্পিকাৰ। ইয়াত কল কৰিবলৈ হ'লে আপোনাৰ ফোন নম্বৰটো দি ভেৰিফাই কৰি ল'ব লাগিব একাউণ্টটো। তাৰপৰা 3 নম্বৰত আছে ট্ৰাই টু ৰিকানেক্ট লাষ্ট কলাৰ। আপুনি একেবাৰে পিছত যিজনক কল কৰিছে সেইজনক যদি আকৌ কল কৰিব বিচাৰে, ইয়াত কল কৰিলেই হ'ল। কল মাৰিলে অট'মেটিক তাৰ লগত কানেক্টেড কৰি দিব।